আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ। এয়া হৈছে বৰপেটা সত্ৰ। ৰাতিপুৱাৰ পৰাই বৰপেটা সত্ৰত ভকতসকল আহিছে, নাম প্ৰসংগ কৰিছে, আৰু এনেধৰণে মহাপুৰুষজনাৰ জন্ম উৎসৱ পালন কৰি থকা হৈছে। বৰপেটা সত্ৰত দুদিনীয়াকৈ পালন কৰা হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ। প্ৰতি বছৰে পালন কৰা হয় এনেধৰণে বৰপেটা সত্ৰত মহাপুৰুষজনাৰ জন্মোৎসৱ। আৰু বৰপেটা সত্ৰই নহয়, বৰপেটা সত্ৰৰ যিহেতুকে বৰপেটা সত্ৰ নগৰী বৰপেটা, গতিকে সকলো বৰপেটাৰ আশে পাশে থকা সকলো সত্ৰতে আজি মহাপুৰুষজনাৰ জন্ম উৎসৱ পালন কৰি থকা হৈছে। সমগ্ৰ অসমতে মহাপুৰুষজনাৰ জন্ম উৎসৱ পালন কৰি থকা হৈছে। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্ম উৎসৱ আৰু উলহ মালহেৰে পালন কৰা হৈছে। বৰপেটাতো পালন কৰা হৈছে মহাপুৰুষজনাৰ জন্ম উৎসৱ। বিভিন্ন ঠাইত মহাপুৰুষজনাৰ আজি জন্ম উৎসৱ পালন কৰা হৈছে, বৰপেটাৰ বিভিন্ন অঞ্চলত পালন কৰি থকা হৈছে। আচলতে আমি অতি সৌভাগ্যৱান, কাৰণ আজিৰ দিনটোতে মহাপুৰুষজনাৰ জন্ম হৈছিল আৰু তেখেতে অসমীয়া জাতিটোক সমৃদ্ধ কৰি গৈছে সকলো ফালৰ পৰা। আমি অতি ভাগ্যৱান অসমীয়া জাতি হিচাপে, কাৰণ অসমীয়া জাতিৰ কৃষ্টি সংস্কৃতি সকলোখিনি দি গৈছে গুৰুজনাই, ভাওনা গীত মাত আদি সকলোৰে সমৃদ্ধ কৰি গৈছে। এয়া হৈছে বৰপেটা সত্ৰ। মই বৰপেটা সত্ৰৰ পৰিৱেশ দেখুৱাইছোঁ। বৰপেটা সত্ৰত ডেকা সত্ৰীয়া গৌতম পাঠকদেৱে ৰাতিপুৱাৰ পৰাই প্ৰসংগ কৰি আছে, তেখেতে প্ৰসংগত অংশগ্ৰহণ কৰিছে। ঠিক তেনেধৰণে বুঢ়া সত্ৰীয়া, নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়া ডক্টৰ বাবুল চন্দ্ৰ দাসেও তেখেতে প্ৰসংগত অংশগ্ৰহণ কৰিছে। মই পোনে পোনে দৃশ্য দেখুৱাইছোঁ। এয়া হৈছে বৰপেটা সত্ৰৰ দৃশ্য। আজিৰ দিনটোত, বিশেষকৈ আজিৰ দিনটোত গুৰুজনাক স্মৰণ কৰা হয়। প্ৰতিজন লোকে এটা সেৱা জনায় গুৰুজনাৰ ওচৰত। ঠিক তেনেধৰণে আবেলিৰ সময়ত, গধূলিৰ সময়ত প্ৰতিখন ঘৰতে বন্তি প্ৰজ্বলন কৰা দেখিবলৈ পোৱা যাব। সত্ৰতো বন্তি প্ৰজ্বলন কৰা হয়। এনেধৰণে দুদিনীয়াকৈ বৰপেটা সত্ৰত গুৰুজনাৰ যি জন্ম উৎসৱ পালন কৰি থকা হৈছে। আৰু আমাৰ লগত আছে বুঢ়া সত্ৰীয়া। আমি বুঢ়া সত্ৰীয়াৰ ওচৰলৈ যাম, তেখেতৰ পৰা গুৰুজনাৰ জন্ম উৎসৱ উপলক্ষে কেনেধৰণে বৰপেটা সত্ৰত গুৰুজনাৰ জন্ম উৎসৱ পালন কৰা হয় সেই বিষয়ে জানিম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।